চকুটো কাম কৰিব পাৰো ফুলত পানী দিওঁ পানী দি আমি কাপোৰ গা ধো মাছৰ বৰ্তন ধো পানী খাল বিল জান জুৰি আৰু দমকলতো পোৱা যায় সকলো পানী খোৱাৰ বাবে উপকাৰী নহয় ডলাত আমি চাউল বাচোঁ ডলাখন বাঁহেদি তৈয়াৰ কৰোঁ বৰ উপকাৰী বস্তু ধান মাহ এইসব জাৰিবলৈ হয় ডলাখন দেখিবলৈ ঘূৰণীয়া ছাত্ৰ-ছাত্ৰী পঢ়ায় বেঞ্চ থাকে বোৰ্ড থাকে আমি ধান খেতি কৰো আমি ধানৰ পৰা চাউল হয় চাউলৰ পৰা ভাত হয় আৰু ধানৰ পৰা চিৰা বনাব পাৰোঁ চিৰা মুড়ি কোমল চাউল পিঠাগুড়ি আখৈ আমি বনাব পাৰোঁ ধান নহ'লে আমি জীয়াই থাকিব নোৱাৰোঁ আৰু ধানক বেছি পানী লাগে বৰা ধান বৰা ধান আদি থাকে এতিয়া ডাঙৰ হ'লে কাটি চপাই পৰণা মাৰি মাটি ধানবোৰ ডাঙৰ হ'লে চপাই আনি ঘৰ মৰণা মাৰি ভঁৰালত ভৰাই থয় ধন্যবাদ মদন আজি মোৰ ভাগত পৰিছে মাছ আমি নদীত মাছ মাৰোঁ মাছ এবিধ জলচৰ প্ৰাণী পানীত মাছ থাকে মাছ এবিধ খোৱা খাদ্য মাছ খালে শৰীৰত শক্তি হয় মাছ বিভিন্ন প্ৰকাৰৰ পোৱা যায় সৰু ডাঙৰ বাকলি থকা বাকলি নথকা ৰৌ মাছ চেঙেলী মাছ আৰু শিঙি মাছ আজি মোৰ হাতত পৰিছে বাছত আমি উঠো বাছ এবিধ যান বাহন আমি বাছত দূৰণিলৈ যাবলৈ পাৰোঁ বাছ ড্ৰাইভাৰে চলায় বিভিন্ন ধৰণৰ বাছ আছে মাননীয় মোৰ
পৰিচয় সুকিয়ে সকলো ঘৰত চুকি আছে আমাৰ স্কুলত শিক্ষক শিক্ষয়িত্ৰী বাইদেউহঁতে বহিবলৈও চকী ৰখা হয় কোন শ্ৰেণীৰ সৰুৰে চকী আছে চকী বেটেৰে বাঁহেৰে আৰু কাঠেৰে তৈয়াৰ কৰা যায় নমস্কাৰ ধন্যবাদ।